মই বৰ ভাগৰি পৰিছোঁ আই। জীৱন যুঁজত যুঁজি যুঁজি ক্লান্ত বিপ্লৱী হৈ উজাগৰি নিশাত শিতানৰ বিজা গাৰুৰে আৰু কিমান দিন পাৰ কৰিম। কেতিয়াবা বৰ মন যায় জান আই, তাহানিৰ দৰে তোৰ কোলাত গুচি গুচি সোমাই চাদৰৰ আঁচলেৰে চকুলো মচি মচি শুই পৰিবলৈ। কিন্তু ভয় লাগে আই, তই যদি ভাগি পৰ। মই কষ্ট কৰিম আই, বহুত কষ্ট। তই কৈছিলি নহয় কষ্টৰ ফল বোলে বহুত মিঠা। মই কথা দিলোঁ আই, মই কষ্ট কৰিম, পোনাকণক মানুহ কৰিম, ডাঙৰ মানুহ। আজিকালি এই বগা সাজযোৰে মোক বৰ দুৰ্বল কৰে আই। মই যে অকলশৰীয়া সেই কথা প্ৰতি মুহূৰ্তে সকীয়াই দিয়ে। যোৱাবাৰ বহাগত তই দিয়া ৰঙা সাজযোৰে মোক বোলে বৰ ভাল লাগে। সেইযোৰ পিন্ধিবলৈ পোনাকণে সদায় কয় মোক। সেইটো নুবুজে সমাজৰ বান্ধোন। দাপোনত মুখখন চালে এনে লাগে যেন পূৰ্ণিমাৰ জোনবাইটো কোনোবা দূৰ দেশলৈ গুচি গৈছে চিৰদিনৰ বাবে। পোনাকণৰ দেউতাকৰ ফটোখন বুকুত সাৱটি চিঞৰি চিঞৰি সুধিব মন যায়, মোক কিয় এৰি গলা, কিয়? কিন্তু মই নোৱাৰো আই, পোনাকণৰ বাবে, তোৰ বাবে। তই কুশলে থাক আই, তই কুশলে থাক, কাৰণ তইতো মোৰ জীৱন যুঁজৰ সাহস নামৰ অস্ত্ৰ। আৰু পোনাকণ মোৰ সাৰথি।